Hello everyone. Aji video to rastar pe aarambh korisu. Aji video to hoy gol. Ami mandir jabo ulaisu. Rati puai dia 6ta man bajise. Aro ami hipo babar usort pani dibor karone rastar pe video to aarambh korlu. Moi bhabilu eta video banao apnalokor lokoto dekhaam. To ami Singri mandir goi asu. To first khumbare ghorote puja korilu. Aji second khumbar. Aji ami mandir goi asu duyu. So bhagobanor usort prarthona koribo aro apnalokor sokolu So, বহুত মানুহ গৈছে বলবমৰ তো আমি আহি পাই গৈছো এতে চাইছে বহুত মানুহ দেখা পাইছে তো তারে অলপ অলপ মই দেখাম বুলি ভিডিওটো স্টার্ট কৰিলো ৰাস্তাৰ পৰাই তো ভিডিওটো চাই কেনেকে পাই লাইক এণ্ড সাবস্ক্রাইব কৰি দিব জি হকল নতুন হয় সাবস্ক্রাইব কৰিব আৰু ভিডিওটো চাই শেষলৈকে তা কমেন্ট কৰিব পূজাও কৰিব লিব আৰু ভিডিও কৰিব লিব সো এখানে অলপ অলপ দেখাম তো এটো বছর 24 হয় ভিডিও তো আমি যোৱা বছৰো গৈছিলো বলবো নহয় আৰু শিৱৰ পূজা কৰিবৰ কাৰণে তো বহুত মানুহ আৰু মোৰ চুলিখিনি বহুতে ডিষ্টার্ব দি আছিলে তো আমি আহি পাই গলো তো বলবোৰ কাৰণে বহুত মানুহ গৈছে আৰু বহুত মানুহে মনৰ পৰা পূজা কৰে আৰু বহুত কষ্টৰেও মই চাইছো বহুত মানুহে বহুত কষ্ট কৰে তাৰ ওচৰতো আমি একোৱেই নাই আমি তো ধৰি ল এনেকে বাইক গাড়িতে যোৱা হয় কিন্তু কিছুমান মানুহ মই দেখিছোঁ ইমান কষ্ট কৰি দুই তিনি দিনত ধৰি পেলাই বোলে খোজকাঢ়ি আহি আছে তো সেইবিলাক বহুত মানে কষ্টৰ পৰা মোক ভগৱানক পাবৰ কাৰণে বা কিবা এটা মনৰ আশা পূৰ্ণ কৰিবৰ কাৰণে বহুতেই কষ্ট কৰে তো আমিও তেনেকৈ আহিছোঁ ভগৱানে আমাৰ প্ৰাৰ্থনা শুনক বুলি এয়া আমি প্ৰসাদ লৈ লৈছোঁ আৰু চাকি থালি এয়া মোৰ হাজবেণ্ড হয় তাৰপাছত এয়া দেখিছে বহুত মানুহ ফাৰ্ষ্টত আমি গণেশ মন্দিৰত গৈ আছোঁ গণেশ মন্দিৰত বহুতেই ভিৰ আছিলে যিহেতুকে বলবমৰো মানুহ আহিছিলে তো আমাৰ হৈ গ'ল পূজা তো আমি এতিয়া ভিতৰ ফালে যাম শিৱবাবাৰ ওচৰত তো গণেশ মন্দিৰৰ পৰা আমি ওলাই আহিলোঁ এয়া চাওক ভিডিঅ'ত ভাল আহিছে কাৰণে হাঁহি দিছে নহ'লে কোনো ভিডিঅ'ত আপোনালোকে হাঁহা নেলাগিব এয়া আমি এণ্ট্ৰি কৰি আছোঁ ভিতৰ ফালে ইয়াতে সোমাওঁতে নন্দী মহাৰাজক দেখা পাব আৰু এইফালে আমি গৈ আছোঁ ইয়াতে ভিতৰত মন্দিৰ বনাই ভাঙি পিনে বনাই আছে তো আমি এই বাহিৰতে চাকি জ্বলাব দিছে তো আমি চাকিখিনি জ্বলাই লৈছোঁ তাৰপিছত এতিয়া ভিতৰলৈ যাম দুয়ো চাকিখিনি জ্বলাই লওঁ এয়া দেখিছে বহুত মানুহ আৰু আমি লাইন লৈ ৰখি আছিলোঁ তো পূজা চূজা কৰা হৈ গ'ল আমি ভিতৰৰ পৰা আহি গ'লোঁ যিহেতুকে ভিতৰত মই মন্দিৰৰ ভিতৰত পৰাপেক্ষত মই নকৰোঁৱেই ভিডিঅ' কেতিয়াবা ক'ৰবাত এনেকুৱা জেগা থাকে যিটো মানে দেখাব আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব মন যায় তেতিয়াহে দেখাওঁ তো ইয়াতে এনেকৈ বহুত মানুহ থাকে মানে বাবাজীবোৰ তো ফুড বনাই দিয়ে ভাল লাগে তো আমিও বনালোঁ যোৱা বছৰো মই বনাইছিলোঁ ভিডিঅ'ত শ্বেয়াৰ কৰিছিলোঁ আপোনালোকৰ লগত তো এইটো ফুডটো মোৰ ইমান এটা ভাল লগা নাছিলে তো এইবাৰ ভাবিছোঁ বনাওঁ বুলি কিন্তু মোৰ হাজবেণ্ডক চাইছে বহুত ধুনীয়াকৈ ফুডটো লগাই দিয়ে তিনি চাৰিবাৰমান লগাই দিছে কিন্তু মোৰ টাইমত চাব তেখেতে চাব হা মই চাই আছোঁ পিছত মই ভাবিছোঁ চাগে আৰু দিব চকুটো মুদি আছিলোঁ কিন্তু মোক আৰু নিদিলে মোক জাষ্ট এবাৰেই দিলে তাৰপাছতে এটা ত্ৰিশূল দি পিনে লগাই দিয়ে মোৰ লগত অলপ ভেদভাৱ কৰিলে গাইজ আপোনালোকে চাইছে যি হওক ভগৱানৰ ওচৰত পূজা কৰিলোঁ ভগৱানে মোক প্ৰাৰ্থনা শুনিলে হ'ল আৰু আপোনালোকৰ হৈও মই আৰু মই মানে মনতে ভাবিছিলোঁ ত্ৰিশূল এডাল দিম বুলি চ' এইটো ভগৱানৰ ওচৰত ত্ৰিশূলটো পূজা হৈ গ'ল তো আমাৰ পূজা কৰা হৈ গ'ল আৰু আমি দুয়োৱে এতিয়া গৈ আছোঁ ঘৰলৈ তো আৰু এটা কথা আমাৰ এইফালৰ পৰা আহিলে এইটো কালিমাৰ মন্দিৰৰ ফ্ৰণ্টত দি পিনে এইফালে এতিয়া গুৱাহাটী যাব পাৰি মই মানে আজি গম পালোঁ আপোনালোকে চাগে গম পায়েই কিন্তু মই ভাবিলোঁ যে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তো আমি ঘৰত আহি গ'লোঁ অলপমান বৰষুণ পালোঁ তো সেইকাৰণে মই ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ আৰু যিসকলে নতুন হৈ ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চাই কেনেকৈ পালে আজিৰ কাৰণে বাই বাই